হেল্ল' বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক। আশা কৰোঁ চবে ভালে আছে। আপোনালোকৰ মাজলৈ আজি মই লৈ আহিছোঁ ষ্টিল জি টি এ 26। এইটো হৈছে এটা মিনি চেঞ্চাও আপোনালোকৰ ঘৰৰ গছৰ ডাল আৰু ফুল বাগান, ঘৰ বাগান, সৰু সুৰা ডালো আপোনালোক লোকে নিজেই কাটিব পাৰিব। এইটো ব্ৰেণ্ডটো হৈছে ষ্টিল কোম্পানী, বেটাৰীৰ হয়। এইটো চাওক, বেটাৰীটো নাই, এইটো চাওক, এইটো বেটাৰী গ্ৰীণ গ্ৰীণ লাইট দেখাইছে, এইটো ফুল আছে বেটাৰী এতিয়া। আৰু এইটো 34 চেণ্টিমিটাৰ হয়, বেছি ডাঙৰো নহয়, মানে নিয়ম চাইজৰ, ধৰ আপোনালোকৰ এখন দা মিডিয়াম চাইজৰ দা, সেইটো টাইপৰ। আৰু কাটিবলৈ সহজ, এইটো বেটাৰী হয়। আহক আহক তেন্তে আমি এনেই অলপ টেষ্ট কৰি চাওঁ তাৰ কেনেকৈ কাটে।